আহিছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজলৈ। গৌৰীপুৰ প্ৰতিমা বৰুৱা পাণ্ডে কলেজত অঘটনৰ ঘটনা। আইচক্ৰীম খাই অসুস্থ কলেজখনৰ তিনি শিক্ষাৰ্থী অসুস্থ তিনি শিক্ষাৰ্থীক গৌৰীপুৰ নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছে। আইচক্ৰীমৰ পৰা বিষক্ৰিয়া হোৱাৰ সন্দেহ কৰা হৈছে। গৌৰীপুৰ আৰক্ষী আটক কৰিছে ইতিমধ্যে আইচক্ৰীম বিক্ৰেতাজনক। ঘটনা সন্দৰ্ভত গৌৰীপুৰ আৰক্ষী তদন্ত অব্যাহত ৰাখিছে। ইতিমধ্যে এই খবৰ জনাইছো আমি গৌৰীপুৰ প্ৰতিমা বৰুৱা পাণ্ডে কলেজৰ অঘটন সংঘটিত হোৱাৰ। আইচক্ৰীম খাইছিল আৰু তাৰ পাছতে অসুস্থ হৈছে কলেজখনৰ তিনি শিক্ষাৰ্থী। অসুস্থ তিনি শিক্ষাৰ্থীক গৌৰীপুৰ নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছে আৰু আইচক্ৰীমৰ পৰা বিষক্ৰিয়া হোৱাৰ সন্দেহ কৰিছে প্ৰাথমিকভাৱে। গৌৰীপুৰ আৰক্ষী আটক কৰিছে আইচক্ৰীম বিক্ৰেতাজনক। ইতিমধ্যে বৰফ খাইছিল আৰু বৰফৰ পিছতে এনেধৰণৰ এটা অসুস্থ হোৱা দেখিবলৈ পোৱা গৈছে তিনিগৰাকীকৈ শিক্ষাৰ্থী। আৰু বৰফ খাই অসুস্থ হৈছে কলেজৰ তিনি ছাত্ৰী। তাৰ পাছতে এতিয়া তিনিগৰাকীকৈ শিক্ষাৰ্থী আৰু বিষক্ৰিয়া আছিল বুলি সন্দেহ কৰিছে বৰফত। আৰু গৌৰীপুৰ আৰক্ষীয়ে আটকো কৰিছে বৰফ বিক্ৰেতাজনক, কিন্তু তাৰ পাছতে চাঞ্চল্য বিৰাজ কৰিছে তিনিগৰাকীকৈ ছাত্ৰী আছিল। কাৰণটো কি? কাৰণ বৰফ বিক্ৰেতাগৰাকীয়ে কেৱল তিনিগৰাকীকে বিক্ৰী কৰিছিল নেকি, এতিয়া আন কোনো লোক অসুস্থ হৈ আছে নেকি, সেই সন্দৰ্ভত আমি আৰু অধিক জানিবলৈ চেষ্টা কৰিম। আমাৰ ধুবুৰীৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে ফোনযোগে সংযুক্ত হ'বলৈ আমি চেষ্টা কৰিম এই মুহূৰ্তত, আৰু তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যে আৰু হয়তো কোনোবা লোক অসুস্থ হৈছে নেকি, বা তিনি শিক্ষাৰ্থীৰ বাহিৰেও আন কোনো অসুস্থ হৈছে নেকি বৰফ বিক্ৰেতাজনৰ পৰা খোৱাৰ পাছত, বা অন্যান্য কাৰণ হ'ব পাৰে নেকি, হয়তো গাত গৰম সোমাব পাৰে নেকি, বা অন্যান্য খাদ্য খোৱাৰ পাছত হয়তো কিবা কাৰণত তেনে ঘটনা সংঘটিত হ'ব পাৰে নেকি, এনে বহুকেইটা প্ৰশ্নৰ উদ্ৰেক হৈছে এই বিষয়টোক লৈ। যিহেতু বৰফত বিষক্ৰিয়াৰ সন্দেহ কৰা হৈছে, বৰফ খাইছিল, তাৰ পাছতে কলেজখনৰ তিনি শিক্ষাৰ্থী অসুস্থ হৈছে, তেনেক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া এতিয়া ব্যক্ত কৰিছে গৌৰীপুৰ প্ৰতিমা পাণ্ডে বৰুৱা কলেজখনৰ পাছত, আৰু তাৰে কৰ্তৃপক্ষ বিভিন্ন ধৰণে মন্তব্য দিছে, আৰু আমি মন্তব্য শুনাবলৈ চেষ্টা কৰিম, লগতে বিষয়টো সন্দৰ্ভতো আৰু অধিক কথা পাতিবলৈ চেষ্টা কৰিম সাংবাদিকৰ সৈতে। কিন্তু খবৰ সেয়া, গৌৰীপুৰ প্ৰতিমা বৰুৱা পাণ্ডে কলেজত এই অঘটনটো সংঘটিত হৈছে, বৰফ খাই অসুস্থ হৈছে কলেজখনৰ তিনি শিক্ষাৰ্থী, আৰু গৌৰীপুৰ আৰক্ষীয়ে ইতিমধ্যে বৰফ বিক্ৰেতাজনক প্ৰাথমিক সন্দেহ কৰি তেওঁক গ্ৰেপ্তাৰ কৰিছে, তেওঁক সোধা পোছা অব্যাহত ৰাখিছে। অসুস্থ তিনি শিক্ষাৰ্থীক ইতিমধ্যে গৌৰীপুৰ নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছে। খবৰ শেহতীয়া, ধুবুৰীৰ পৰা অহা খবৰ আমি জনাই আহিছোঁ একাধিক্ৰমে। বৰফত বিষক্ৰিয়া হোৱাৰ সন্দেহ কৰা হৈছে এই মুহূৰ্তত এই খবৰ, আৰু বিক্ৰেতাগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, সোধা পোছা অব্যাহত ৰাখিছে। জ্যোতিৰ্ময় চক্ৰৱৰ্তী, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত ফোনযোগে, আৰু অধিক জানিবলৈ চেষ্টা কৰিম, তিনিগৰাকীয়ে শিক্ষাৰ্থী নে আন কোনো লোকো অসুস্থ হোৱাৰ খবৰ আহিছে? আমি জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, পৰৱৰ্তী সময়তো সংযুক্ত হ'বলৈ চেষ্টা কৰিম সাংবাদিকগৰাকীৰ সৈতে। কিন্তু খবৰ সেয়া আহিছে গৌৰীপুৰৰ পৰা, কলেজৰ ছাত্ৰী, তেওঁলোকে আইচক্ৰীম খাইছিল আৰু বৰফ খাইছিল, বৰফ খোৱাৰ পাছতে তেওঁলোক অসুস্থ হৈছে, আৰু এতিয়ালৈকে হয়তো জানিব পৰা যোৱা নাই বৰফ বুলি কোৱাৰ লগে লগে যি থাৰত বিক্ৰী কৰা হয় বা যিধৰণে লৈ যোৱা হয় সেয়া বৰফ নে ইত্যাদি আনবোৰ কিবা ধৰণৰ বৰফ হ'ব পাৰে, সেই সন্দৰ্ভতো আমি জানিবলৈ চেষ্টা কৰিম যে কোনটো বিষয় সন্দৰ্ভত তেওঁলোকে কি খাইছিল বা কোনটো আইচক্ৰীম খাইছিল বা বৰফ খাইছিল, তাৰ ফলত তেনেকুৱা ঘটনা সংঘটিত হৈছে। তিনিগৰাকীয়ে তেওঁৰ কাষ্টমাৰ আছিল নে, আৰু বহুতো লোক হয়তো তাত তেওঁলোকে ক্ৰয় কৰিছিল, তাৰ তেওঁলোকৰ শৰীৰৰ অৱস্থা কেনে, এনেধৰণৰ সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়েও, আৰু আৰক্ষীৰ সেই আলমতে আমি সাংবাদিকগৰাকীৰ জৰিয়তে আপোনালোককো জনাবলৈ চেষ্টা কৰিম যে বিষয়টো সন্দৰ্ভত যিহেতু এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে, বৰফ খোৱাৰ পিছতে অসুস্থ হোৱা বুলি জানিব পৰা গৈছে, সেই বিষয়টো সন্দৰ্ভত চাঞ্চল্য বিৰাজ কৰিছে, বিক্ৰেতাগৰাকীক গ্ৰেপ্তাৰ কৰিছে যদিও সোধা পোছা অব্যাহত ৰাখিছে, কিন্তু প্ৰকৃত কাৰণ উদ্ঘাটন এতিয়ালৈকে হোৱা নাই, সেই বিষয়টো সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। জ্যোতিৰ্ময় চক্ৰৱৰ্তী, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু জানিব বিচাৰিছোঁ যে বৰফ খোৱা বুলি জানিব পৰা গৈছে, বৰফ খোৱাৰ পাছতে অসুস্থ হৈছে তিনিগৰাকী ছাত্ৰ ছাত্ৰীৰ কথা কোৱা হৈছে, আৰু কোনো লোক হৈছে নেকি অসুস্থ? আচলতে বৰফ খোৱাৰ বিদ্যালয় ছুটিৰ পিছতে এই সমগ্ৰ ঘটনা সংঘটিত হৈছে, বিদ্যালয় ছুটিৰ পিছতে ওলোৱাৰ পিছত বৰফ খাইছিল আৰু বৰফ খোৱাৰ পিছত এনেকুৱা ঘটনা সংঘটিত হৈছে। তিনিজন ছাত্ৰ ছাত্ৰী অসুস্থ হৈ পৰিছে বৰ্তমানে প্ৰাথমিকভাৱে যিটো জনা গৈছে, আৰু তেওঁলোকক গৌৰীপুৰ নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছে। আৰু সেই সমগ্ৰ ঘটনা কিন্তু বিদ্যালয় কৰ্তৃপক্ষই আৰক্ষীক অৱগত কৰাইছিল, আৰক্ষী ঘটনাস্থলীত উপস্থিত হয়, উপস্থিত হৈ পেলাই যি বৰফ বিক্ৰেতা আৰু বৰফৰ যি গাড়ীখন তাতে আছিলে সেয়া কিন্তু বৰ্তমানে আটক কৰি পেলাই গৌৰীপুৰ থানাত লৈ অহা হৈছে। জ্যোতিৰ্ময় চক্ৰৱৰ্তী, বৰফৰ গাড়ী বুলি ক'লে কেইবা ধৰণৰ থাকে, কিছুমান আইচক্ৰীম কুলফি আদি ধৰণৰ থাকে, কিছুমান থাকে এটা কাঠৰ বাকচত যিটো বৰফ দিয়া হয় থাৰত দিয়া হয়, কেনেকুৱা ধৰণৰ বৰফৰ আছিল তেওঁলোকৰ দোকানখন? হয়, আচলতে এই আইচক্ৰীম কুলফি জাতীয় যদি আমি চকা লগোৱা যে গাড়ীবোৰ আচলতে দেখা পাওঁ, সেই তেনেধৰণৰে আছিল গাড়ীখন। আৰু এই সমগ্ৰ ঘটনাত আচলতে হোৱাৰ পিছত প্ৰথমতে বুজাত অকণমান অসুবিধা হৈছিল যে কিয়
ছাত্র ছাত্রীখিনি হঠাৎকে বাগৰি পৰিল ৰাজপথৰ ওপৰতে ৰাস্তাৰ ওপৰতে তে তাক লৈ অকমান প্ৰথমতে এটা খেলিমেলি সৃষ্টি হৈছিল পিছতে গম পোৱা গৈছিল যে তেওঁলোকে বিদ্যালয়ৰ পৰা ওলাই বৰফ খাইছিল আৰু সেই বৰফৰ খোৱাৰ পিছতে এই ঘটনাটো সংঘটিত হৈছিল সেই চাৰিচকীয়া যিখন আচলতে কুলফি বিক্ৰী কৰা যিখন গাড়ী আছিলে পিছত সেই গাড়ীখন আৰু সেই বিক্ৰেতাজনক বৰ্তমানে আৰক্ষীয়ে লৈ আহিছে আৰু সোধা পোছা কৰি আছে ক'ৰ পৰা তেওঁ বস্তুখিনি আহিছিল আৰু ইয়াৰ কিবা ফুড লাইচেন্স বা ইত্যাদি থকা ইণ্ডাষ্ট্ৰীৰ পৰা আনিছিল নে আন বেলেগ ঠাইৰ পৰা আনিছিল সম্পূৰ্ণৰূপে তদন্ত অব্যাহত ৰাখিছে জ্যোতিৰ্মা চক্ৰৱৰ্তী আপুনি বিষয়টোৰ সন্দৰ্ভত নজৰ ৰাখিব পৰৱৰ্তী সময়ত আমি আৰু আপডেটছ লৈ আপোনাৰ সৈতে সংযুক্ত হবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আন এক খবৰ বঙাইগাঁও জিলাৰ উত্তৰ শালমৰা অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতৰ গুৰুত্বপূৰ্ণ